রাজ্যত পুনৰ ৰেড এলাৰ্ট জাৰি। অহা দুদিনলৈ ৰাজ্যত হ'ব প্ৰবল বৰষুণ। ৰাজ্যৰ বিভিন্ন প্ৰান্তত নেৰানেপেৰা বৰষুণ অব্যাহত আছে। গুৱাহাটী মহানগৰীৰ ঠায়ে ঠায়ে কৃত্ৰিম মানৱ ডুব গৈছে ৰাস্তা ঘাট বাট পথ আদি। আজি পুনৰ বতৰ বিজ্ঞান কেন্দ্ৰই ৰাজ্যৰ বহুকেইখন জিলাত ৰেড এলাৰ্ট, অৰেঞ্জ এলাৰ্ট আৰু য়েল্ল' এলাৰ্ট জাৰি কৰিছে। বৰ্জ্যস্থিত আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই অহা দুদিনলৈ অসমত প্ৰবল বৰষুণ, ধুমুহা বতাহ আৰু বজ্ৰপাতৰ সম্ভাৱনা প্ৰকাশ কৰিছে। বতৰ বিজ্ঞান বিভাগে জনোৱা অনুসৰি আজিৰে পৰা অহা 9 অক্টোবৰলৈ অসমৰ বিভিন্ন স্থানত নেৰানেপেৰা বৰষুণ হ'ব পাৰে। আজি গুৱাহাটীকে ধৰি ৰাজ্যৰ কেইবাখনো জিলাত মুষলধাৰ বৰষুণ বা বজ্ৰপাতৰ সৈতে আকাশ ডাৱৰীয়া হৈ থাকিব। বেছি সংখ্যক অঞ্চলতে ধাৰাষাৰ বৃষ্টিপাত হ'ব আৰু কোনো অঞ্চলত বৰষুণৰ লগতে বজ্ৰপাতৰ সম্ভাৱনাও আছে। আকৌ বতৰ বিজ্ঞানে সেউজীয়া জ'ন হিচাপে চিহ্নিত কৰা অঞ্চলত বৰষুণৰ পৰিমাণ একেবাৰে কম হ'ব বুলি IMD-ৰ তথ্যত প্ৰকাশ পাইছে। IMD গুৱাহাটীৰ ৱেবছাইটৰ পৰা পোৱা তথ্য অনুসৰি আজি কোকৰাঝাৰ, চিৰাং, বঙাইগাঁও, ধুবুৰী আৰু দক্ষিণ শালমৰা, মানকাছাৰ জিলাত অত্যধিক বৰষুণৰ আশংকাৰে ৰেড এলাৰ্ট জাৰি কৰা হৈছে। আনহাতে গোৱালপাৰা, বৰপেটা আৰু বাক্সাত কমলা সতৰ্কতা জাৰি কৰিছে IMD-য়ে। ইয়াৰোপৰি নলবাৰী, কামৰূপ গ্ৰাম্য, কামৰূপ নগৰ, দৰং, পশ্চিম কাৰ্বি আংলং, হোজাই, ডিমা হাছাও, কৰিমগঞ্জ, লক্ষীমপুৰ আৰু ডিব্ৰুগড়ৰ বাবে IMD-য়ে হালধীয়া সতৰ্কতা জাৰি কৰিছে। অৱশ্যে নগাঁও, কাৰ্বি আংলং, বিশ্বনাথ, যোৰহাট, শিৱসাগৰ, চৰাইদেউ, মাজুলী, গোলাঘাট, শোণিতপুৰ, ওদালগুৰি, মৰিগাঁও, হোজাই, কাছাৰ আৰু হাইলাকান্দিত বতৰ অনুকূল থাকিব। বতৰ বিজ্ঞানে এই জিলাসমূহক সেউজীয়া ৰঙেৰে চিহ্নিত কৰিছে।